নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক ক'ম আমি মানুহে প্ৰকৃতিৰ ওপৰত কৰা অত্যাচাৰৰ কথা। আমি সকলোৱে জানো প্ৰকৃতিয়েই পৃথিৱী, আৰু প্ৰকৃতি বুলি ক'লে আমাৰ মনলৈ আহে গছ গছনি, চৰাই চিৰিকটি, অৰণ্য, পাহাৰ পৰ্বত, নদী সাগৰ আৰু বিভিন্ন জীৱ জন্তু। আৰু এই জীৱকুলৰ মাজত শ্ৰেষ্ঠ হৈছোঁ আমি মানুহ। আৰু জীৱশ্ৰেষ্ঠ মানুহ হিচাপে আমাৰ কাম কি? আমাৰ কাম হ'ব লাগে প্ৰকৃতিক ৰক্ষা কৰি, প্ৰকৃতিক সুৰক্ষা প্ৰদান কৰি পৃথিৱীৰ আয়ুস বঢ়োৱা, বাকী জীৱকুলৰ মাজত ভাৰসাম্য ৰক্ষা কৰা। কিন্তু আমি মানুহে কৰিছোঁ কি? যধে মধে প্ৰকৃতিক ধ্বংস কৰিছোঁ, গছ গছনি কাটিছোঁ, পলিউশ্যন চলিউশ্যনৰ কথাটো নকওঁৱেই। কিমান পলিউশ্যন! চৰকাৰে যিমানেই নিয়ম নীতি বনায় তাতকৈ বেছি পলিউশ্যনহে হয়। এতিয়া কিছুমান সাধাৰণ বস্তু, আজি মই এইফালে নগাঁৱত আছোঁ, এতিয়া নগাঁৱত এই মোৰ ডিউটিত গৈ থাকোঁতে এটা বস্তু দেখিলোঁ, তাকে দেখি বোলো আপোনালোককো দেখাওঁ অলপ আমি মানুহবিলাক কিমান সচেতন। এই ধৰক গছ এডাল, বিশেষকৈ ধৰি ল'লোঁ আমাৰ আহঁত গছ, বেল গছ, এইবিলাক হ'লে কি কৰে মানুহে? ভগৱানৰ কাৰণে পকাৰে এটা গছডাল ঘেৰাও কৰি বনাই দিয়ে। তাত গছডালে কিমান অসুবিধা পায়, কিমান কষ্ট পায়, সেইটো কিন্তু মানুহে ভাবি নাচায়। আপোনালোকে চাওক, মই আহি থাকোঁতে দেখিলোঁ এই গছডাল, এই কণমানি পোৱালি বেল গছ, গুটিৰ পৰা জাষ্ট গছ হৈছেহে আপোনালোকে চাওক। আৰু এই গছডাল হোৱাৰ লগে লগে কি কৰিলে মানুহে? ইয়াৰ ছাইডটো পকাৰে বেৰি দিলে। এটা কথা, আমাৰ বিশ্বাস যে আহঁত গছ, বেল গছ এইবিলাকত ভগৱান থাকে, মহাদেৱ থাকে। কিন্তু কথাটো হ'ল কি, ভগৱানটো টাইলছৰ ওপৰত, পকাৰ ওপৰত, দলিচাৰ ওপৰত নাথাকে। ভগৱান থাকে আমাৰ মনত, ভগৱান প্ৰকৃতিৰ লগত থাকে। মাটিত থাকিলেওতো ভগৱান থাকিব, কিন্তু কথা হ'ল কি, এইটো বেৰি দি এতিয়া চাওঁ, দুদিন পিছত গছডাল বাঢ়িব নোৱাৰিব। এতিয়াই চাওক, এই গছডাল মৰ আৰু কেইদিন পিছত মৰহি যাব। আপুনি চাওক, এতিয়া বহুকান বতৰ কাৰণে বাৰু পাত চাত সৰিছে, কিন্তু দুদিন পিছত দেখিব যে গছডাল মৰহি যাব। এইটো এটা সৰু উদাহৰণহে বন্ধুসকল। আপোনালোকে আহোঁতে যাওঁতে ৰাস্তাৰ কাষত এনেকুৱা বহুত গছ পাব, সৰু ডাঙৰ বহুত গছ পাব, যিবিলাকৰ কাষত পকাৰে বান্ধি দিয়া হয়, আৰু কেইদিন পিছত দেখিব পকাখিনি ফাটি যায়, কিন্তু গছডালে বহুত কষ্ট পায়। গতিকে এইটো কৰিব নালাগে, কাৰণ গছৰো জীৱ আছে, গছডালেও কষ্ট পায়। আমি মানুহে যেনেকৈ কষ্ট পাওঁ, গছডালেও কষ্ট পায়। ভগৱান আছে, ভগৱান থাকিব, আমি এনেকৈয়ে পূজা কৰিব পাৰিম, কিন্তু পকাৰ বেৰিলেও এটলিষ্ট অলপ ডাঙৰ এৰিয়া এটা দি দিব লাগে, যাতে গছডাল বাঢ়িব সুবিধা হয়। এতিয়া গছডালৰ প্ৰয়োজনীয় বস্তুৱেই নাপাব, ই পোৱালিৰ পৰা আহিছেহে দিলেই আৰু। অংকিতৰ ওপৰত ভগৱান থাকে বুলি কোনে ক'লে বাৰু, কওকচোন? এইটো নাপায়, এনেকুৱা কৰিলে বেয়া লাগে, মানে গছবিলাকৰ অৱস্থা দেখিলে বেয়া লাগে। ঠিক আছে, মোৰ মনত অহা কথাখিনি ক'লোঁ, যদি বেয়া পায় এইবিলাক হেৰি নকৰিব, কিন্তু কথা হ'ল কি, এইটো কৰিলে ভাল নালাগে। আপোনালোকৰ মতামতবিলাক জনাব।